এটি ভৌতিক ঘটনাৰ পম খেদি মোৰ লগত এটা ডাঙৰ ঘটনা ঘটিছিল। মই যেতিয়া ষষ্ঠ শ্ৰেণীত অধ্যয়ন কৰি আছিলোঁ সেই সময়ৰ ঘটনা। এনিশা প্ৰায় 11 বজাত মোৰ মায়ে মোক গালি দিয়াত মই খঙতে নিজান ৰাতি আন্ধাৰৰ মাজত মই লগৰজনৰ ৰুমলৈ বুলি ৰাওনা হ'লোঁ। আৰু কিছু সময়ৰ পিছত মই লগৰজনৰ ৰুমৰ দৰ্জামুখ পালোঁগৈ আৰু দৰ্জামুখ পায়ে তাক মই কেইবাবাৰো মাত লগালোঁ, কিন্তু সি মান নিদিলে। লগৰজনে এবাৰো মান নিদিয়াত যেনে তেনে দুৱাৰখন খুলি ৰুমৰ ভিতৰত সোমাই তেওঁৰ লগতে মই বিছনাত শুবলৈ ল'লোঁ। মোৰ লগৰজন ইমানেই টোপনিত যে মোলৈ এবাৰো চকু মেলি চোৱা নাই আৰু এষাৰো মাত দিয়া নাই। এয়া মোৰ প্ৰথম অভিজ্ঞতা। সেই বয়সলৈ মই এবাৰো এনেকৈ ৰাতি ঘৰৰ পৰা অকলে ওলাই গৈ আনৰ লগত শুই পোৱা নাই, সেইবাবে চাগে মোৰ টোপনি ধৰা নাছিল। আৰু প্ৰথমবাৰৰ বাবে এনে সিদ্ধান্ত লোৱাত মোৰ মনটো উগুল থুগুল লাগি আছিল। আৰু তেনে পৰিস্থিতিত ৰাতি প্ৰায় 1 বজাত ঘৰলৈ যাওঁগৈ বুলি সিদ্ধান্ত ল'লোঁ আৰু লগে লগেই বিছনাৰ পৰা উঠি ঘৰলৈ বুলি ৰাওনা হ'লোঁ। ৰাতি এনেবোৰ খেলি মেলিত মোৰ ৰাতিপুৱা শুই উঠাত অলপ দেৰি হ'ল, যাৰ পৰিপ্ৰেক্ষিতত সেই লগৰজনৰ লগত মই শুইছিলোঁ নে নাই তেওঁৰ মনত জুইদৰে জ্বলি থকা প্ৰশ্নৰ সঠিক উত্তৰ মোৰ পৰা পাবলৈ সক্ষম নহ'ল। ফলত মোৰ লগৰজনে উপায় নাপায় ঘৰৰ পৰিয়ালক ৰাতিৰ ঘটনাৰ বিষয়ে বিৱৰি ক'ব লগা হ'ল। ঘৰৰ মানুহেও বিপাঙত পৰি মোৰ লগৰজনৰ ভাগ্য চক্ৰ চোৱাৰ সিদ্ধান্ত ল'লে। কোৱা মতে কাম, লগে লগে তেওঁৰ মা আৰু দাদা এজনক লগ ধৰি অন্য এখন গাঁৱৰ সুনাম থকা এজন পূজাৰীৰ ওচৰলৈ লৈ গৈ তেওঁৰ ভাগ্য চক্ৰ দেখুৱালে। মোৰ লগৰজনৰ ভাগ্য চক্ৰ চাই পালে যে মোৰ বন্ধুৰ লগত হেনো এজনী নাৰীৰূপী ভূত আৱিৰ্ভাৱ হৈছে। সেই ভূত যদিহে সোনকালে ভস্ম নকৰে তেন্তে মোৰ লগৰজনক তাইৰ লগত লৈ যাব। ল'ৰাটোক জীয়াই ৰখাৰ স্বাৰ্থত পূজাৰীজনৰ পৰামৰ্শ মতে পৰিয়ালৰ মানুহে ততাতৈয়াকৈ যজ্ঞৰ সামগ্ৰী বজাৰ কৰি পিছদিনা লগৰজনৰ ঘৰত পূজা কৰা আৰম্ভ কৰিলে। সেই মুহূৰ্ততে মই স্কুলৰ পৰা ঘূৰি আহি থকা অৱস্থাত তেওঁলোকৰ ঘৰৰ চোতালত কেইজনমান গাঁৱৰ মানুহ দেখি লগতে মণ্ড ভাজি পূজাৰী এজনক যজ্ঞ কৰি থকা দেখা পাই মই থমকি ৰ'লোঁ আৰু ওচৰৰ বাইদেউ এজনীক সুধিলোঁ, মোৰ লগৰজনৰ কিবা হৈছে নেকি? সেই বাইদেউজনীয়ে ক'লে সেই নিশা ঘটনাটোৰ কথা। আৰু বাইদেউজনীৰ কথা শুনি মোৰ মূৰত যেন আকাশখনহে খহি পৰিল, কাৰণ সেইজন ভূত মইহে আছিলোঁ। কিন্তু এতিয়া কেনেকৈ ক'ম সেইজন মইহে আছিলোঁ বুলি? মোৰ বুকুখন কঁপিব ধৰিল আৰু এটা ডাঙৰ বিপদ কঢ়িয়াই আনিলোঁ বুলি মনতে ভাবিলোঁ। কিয়নো যদিহে নিজকে সেই ভূতৰূপী মানুহজন ময়ে আছিল বুলি কওঁ তেন্তে সেই সুনাম থকা পূজাৰীজনে জানো মোক সোদাই এৰিব, ওলোটাই মোকহে তেওঁ তন্ত্ৰ মন্ত্ৰৰে শেষ কৰিব। ইমান খৰচ কৰি যজ্ঞ কৰা সেই পৰিয়ালে মোক এনে এৰিবনে? যদিহে যজ্ঞৰ গোটেই টকা মোক পৰিশোধ কৰিবলৈ কয় তেন্তে সেই সময়ত মই ক'ৰ পৰা ইমান টকা ঘূৰাই দিম? যদিহে সেই নিশা মই মাৰ গালি খাই মোৰ লগৰজনৰ লগত শুবলৈ গৈছিলোঁ বুলি গম পাই মায়ে জানো মোক এনেই এৰিব, নিশ্চয় পিঠি ফালিব? এয়া আছিল সেই সময়ত লাখটকীয়া প্ৰশ্ন। সেইবোৰ কাৰণতে মই সেইদিনৰ পৰা আজিলৈ মনুষ্যৰূপী ভূত হৈ ৰ'লোঁ। আৰু এটা কথা, এইষাৰ কথা আজিহে জনাইছোঁ আৰু কাকো নক'ব দেই। প্ৰিয় শ্ৰোতাবৃন্দ, এই কাহিনীটো আচলতে মোৰ নিজৰ নহয়। ফেচবুক পোষ্ট এটাত এজন ল'ৰাই এটা কমেণ্টত এই কথাখিনি লিখিছিল আৰু সেই কথাখিনিকে মই উঠাই আনি এনেদৰে গল্পৰ ৰূপ দিলোঁ। আপোনালোকে কেনে পালে জনাব, আগলৈ আৰু এনেধৰণৰ গল্প লৈ আহিম। আজিলৈ আহোঁ, সম্পূৰ্ণকৈ শুনাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।